গেটৰ তলতে গেটৰ বাহিৰত বহি আছিলোঁ, মানে গৰম হৈ গছৰ তলত বহি আছিলোঁ। তাৰপিছত ধোঁৱা হোৱাটো দেখি পিনে মই মানে জুই জ্বলি আছিলে, তাৰপিছত ডাইৰেক্ট গৈ পিনে মেনেজাৰক ইনফৰ্ম কৰিলোঁ। কেইটা বজাৰ ঘটনা এইটো? এইটো 2:10:20 এনেকুৱা টাইমত। কেনেকৈ হ'ল, কি বুলি সন্দেহ কৰা হৈছে? সন্দেহটো আৰু এইটো কাৰেণ্টৰ পৰাই হ'ল লাগিলে, শ্বৰ্ট চাৰ্কিট। শ্বৰ্ট চাৰ্কিট হৈছে। কিমান ক্ষতি হৈছে? হৈছে পুৰা, মেচিনো জ্বলিছে, মেচিনো অলপ ডেমেজ হৈছে, নহ'ব পাৰে।